নমস্কাৰ বন্ধুসকল আজি আমি আলোচনা কৰিম সুপাৰ ট্ৰেন্ড ইণ্ডিকেটৰৰ বিষয়ে সুপাৰ ট্ৰেন্ড ইণ্ডিকেটৰ ইউজ কৰি পেলাই কেনেকৈ আমি ইন্ট্ৰাডে ট্ৰেড কৰিব পাৰোঁ এন্ট্ৰি কোড কৰিব লাগে ষ্টপ লছ কোড লগাব লাগে আৰু এক্সিট কোনখিনি জায়গাত কৰিলে ম্যাক্সিমাম প্ৰফিট পাম ডিটেইলছ আমি আলোচনা কৰিম সো ভিডিওটো শেষলৈকে নিশ্চয় চাব এই ভিডিওটো মই আশা কৰোঁ বহুত ইনফৰ্মেটিভ হ'ব সো আগলৈ যোৱাৰ আগতে মই আপোনালোকক অনুৰোধ কৰিব বিচাৰিম Updex Assamese channel to notun channel hoy yate moi অসমীয়াত শেয়ার মার্কেটৰ বিষয়ে আলোচনা কৰো সো চ্যানেল টু নিশ্চয় সাবস্ক্রাইব কৰিব যাতে মোৰ চ্যানেলটো গ্রো হয় আৰু আপোনালোকেও ফ্ৰীতে শেয়ার মার্কেটৰ বিষয়ে শিকিবলৈ পায় তো এনিৱে আগে আমি জানি লও সুপার ট্রেন্ড ইন্ডিকেটর কি হয় ইয়াতে আপোনালোকে যোনটো ইন্ডিকেটৰ দেখা পাইছে চাৰ্টত কেতিয়াবা ৰেড হৈছে কেতিয়াবা গ্ৰীন হৈছে সো এইটোৱে হল সুপার ট্রেন্ড ইন্ডিকেটর আপনি যি কোনো চার্টত চার্টিং সফটওয়্যার আপনি পাবো ফ্রিলি अवेलेबल হয় এটু ট্রেডিং ভিউ চার্টিং সফটওয়্যার হয় ইয়াতে আপনি ইন্ডিকেটরছত আহি পেলাই সিম্পলি টাইপ কৰিব সুপার ট্রেন্ড ইয়াতে আহি গৈছে আপনি ইয়াতে ক্লিক কৰিলে এই ইন্ডিকেটৰটো চার্টত আহি যাব তো এইটো ইউজ কৰি আমি কেনেকৈ এতিয়া ট্রেডিং সিগন্যাল জেনাৰেট কৰিম তো সেইটো জানাৰ আগতে আপনি জানি লওক ইয়াৰ সেটিংসটো কেনেকুৱা সুপার ট্রেন্ডৰ বহুত সেটিংস থাকে ইয়াতে আপনি সিম্পলি দুটা বস্তুৱে চাব এটা হল ফ্যাক্টৰ আৰু এটা পিডি ফ্যাক্টৰটো আপনি 2 3 যিকোনো ইউজ কৰিব পাৰে আৰু ফ্যাক্টৰটো আপনি 1 2 3 যিকোনো ইউজ কৰিব পাৰে কিন্তু সবতছে বেস্ট ৰিজাল্ট কোনটোৱে দিয়ে হেতু হল ফ্যাক্টৰ 2 বাই ডিফল্ট ইয়াত ফ্যাক্টৰ 1 আহে আৰু পিডি2 1 আহে সো পিডি2 আপনি আনচেঞ্জ ৰাখিব আৰু ফ্যাক্টৰটো 1 টু চেঞ্জ কৰি পেলাই 2 কৰি দিব তেতিয়া যোনটো সেটিংস আহিব হেতু একদম পারফেক্ট ইন্ট্রাডে ট্রেডিংৰ কাৰণে পারফেক্ট হয় আৰু সুইং ট্রেডিংৰ কাৰণে তো সুপার ট্রেন্ড ইন্ডিকেটর আমি কেনেকৈ ইউজ কৰিম এইটো এটা বহুত সিম্পল ইন্ডিকেটর হয় স্পেশালি ফর নিউ ট্রেডার্স এইটো ইন্ডিকেটর বহুত এফেক্টিভ হয় ইউজ কৰি পেলাই বহুত আপনি ভাল ৰিজাল্ট পাব আৰু এইটো ইউজ কৰিবলৈ একদমই ইজি এইটো কেনেকৈ ইউজ কৰিব সুপার ট্রেন্ড ইন্ডিকেটরটো ধুনিয়া সাপোর্ট আৰু ৰেজিস্ট্যান্সৰ কাম কৰে সো ইয়াতে যদি আপনি চাই এইখিনি জায়গাত চাওক ধুনিয়া এটা ৰেজিস্ট্যান্সৰ কাম কৰিছে মার্কেটটো ওপৰলৈ গৈছে আকৌ তললৈ আহিছে ওপৰলৈ গৈছে পাৰ কৰিব পৰা নাই ৰেজিস্ট্যান্সও আকৌ তললৈ আহিছে ইয়াতো চাওক ইয়াতে ৰেজিস্ট্যান্স লৈ পেলাই সিদিনা মার্কেটটো ক্লোজ হৈছে হাই বনাইছে এইখিনিত দেন এগেইন নেক্সট ডে ই ব্ৰেক কৰি পেলাই ওপৰলৈ গৈছে বহুত জায়গাত আপনি চাব ই ধুনিয়া সাপোর্ট আৰু ৰেজিস্ট্যান্সৰ কাম কৰিছে এইখিনি জায়গাতো চাওক মই আপোনাক দেখাম এইখিনি জায়গাত তাছে এইখিনি জায়গা ৰেজিস্ট্যান্সৰ কাম কৰিছে ইয়াতো ৰেজিস্ট্যান্সৰ কাম কৰিছে সো ই এটা বহুত ধুনিয়া সাপোর্ট আৰু ৰেজিস্ট্যান্সৰ কাম কৰে সো ফার্স্ট অফ অল সুপার ট্রেন্ডটো আপোনাক মার্কেটৰ ট্রেন্ডটো দিয়ে মার্কেট বুলিশ ট্রেন্ডত আছে নে বেয়ারিশ ট্রেন্ডত আছে এইটো আপনি সুপার ট্রেন্ডৰ পৰা ধুনিয়াকে গম পাব আৰু এইটো কেনেকৈ গম পাব কালাৰটো চাই গম পাব ইটস ভেরি ইজি যদি কালাৰটো গ্ৰীন হৈছে গ্ৰীন হোৱা মানে মার্কেট বুলিশ হৈছে আৰু যদি ৰেড হৈছে তাৰ মানে মার্কেট ইজ ইন ডাউন ট্রেন্ড সো যেতিয়া গ্ৰীন হ'ব তাত আপনি বাই কৰিব লাগিব ইয়াত মই ডেইলি চাৰ্ট ইউজ কৰি আছো মই আপোনাক দেখাম ইন্টাৰনেট কেনেকৈ এইটো ইউজ কৰিব লাগিব ইন্ডিকেটৰটো সো অলপমান ধৈৰ্য ধৰক সো কালাৰটো চাই আপনি ট্ৰেড ল'ব পাৰিব ৰেড হলে শর্ট কৰিব আৰু যদি গ্ৰীন হয় তেতিয়া হলে বাই কৰিব ঠিক আছে শর্ট কৰা মানে সেল কৰা এতিয়া মই আপোনাক দেখাম ইন্টাৰনেট কেনেকৈ ইউজ কৰিব সো আপনি যি কোনো স্টক লওক ইনিশিয়াল স্টেজত আপনি নিফটি 50 স্টকে লব যোনবিলাক স্টক হাই লিকুইড ঠিক আছে নিফটি 50 স্টক বিলাক বহুত ধুনিয়া লিকুইড হয় সো মার্কেট যেতিয়া ওপেন হ'ব তেতিয়া আপনি নিফটি 50 যি কোনো স্টক ইয়াতে বাছি লব যেনেকৈ মই আজি ল ইনফোসিস ঠিক আছে ইনফোসিস এটা ধুনিয়া লিকুইড স্টক আইটি সেক্টৰত প্ৰথমতে আপনি ডেইলি চাৰ্টটো চাব ডেইলি চাৰ্টত ইয়াত চাওক ইয়াতে সাপোর্ট লৈছে লৈ পেলাই ই ওপৰলৈ গৈ আছে মানে ডেইলি চাৰ্টত মার্কেটটো বুলিশ দেখা পাইছে ঠিক আছে আৰু ইন্টাৰনেট আমি কেনেকৈ ট্ৰেড কৰিম ইন্টাৰনেটৰ কাৰণে আপনি 5 মিনিট চাৰ্ট ইউজ কৰিব লাগিব সো আমি ইয়াতে এতিয়া 5 মিনিট চাৰ্টটো ইউজ কৰিম সো ইয়াতে অলপমান খেলিমেলি হৈছে মই আকৌ এবাৰ আনি আছো ইনফি ওকে এতিয়া চাওক এতিয়া ধুনিয়া হৈছে মার্কেটটো যেতিয়া ওপেন হ'ব এইটো আজি চাৰ্টটো মই আপোনাক দেখাই আছো সো এইটো এটা 5 মিনিট চাৰ্ট হয় মার্কেটটো খুলিছে এইখিনি মানত 9:15 ত ইয়াতে খুলিছে খুলি পেলাই এটা ধুনিয়া ক্যান্ডেল ফর্ম কৰিছে ঠিক আছে বুলিশ ক্যান্ডেল সো মার্কেটটো খোলাৰ লগে লগে ইয়াতে চাওক
ধুনিয়া বুলিশ ক্যান্ডেল এটা ফর্ম হৈছে আৰু সুপাৰ ট্ৰেন্ডৰ কালাৰটো চাওক সুপাৰ ট্ৰেন্ড গ্ৰীন হৈছে মানে ই এতিয়া বুলিশ হ'বলৈ গৈ আছে ঠিক আছে ট্ৰেড কেনেকৈ লম যেতিয়া দেখিছে বুলিশ হৈছে তেতিয়া আপুনি ট্ৰেড লবলৈ অলপ সাজু হৈ থাকক আপুনি ট্ৰেড লব কেতিয়া যেতিয়া এই ক্যান্ডেলটো ক্লোজ হ'ব আপুনি এটা অৰ্ডাৰ প্লেস কৰিব লাগিব বাই অৰ্ডাৰ কোনখিনিত অৰ্ডাৰ প্লেস কৰিব অৰ্ডাৰ প্লেস কৰিবলৈ হলে সদায় আপুনি ক্যান্ডেলটোৰ হাইটো চাব এইটো ক্যান্ডেলৰ হাই কিমান বনাইছে আজি হাই বনাইছে 1506.07 ঠিক আছে সো আমি ইয়াৰ অলপমান ওপৰত মানে বাফাৰ অলপ ৰাখিব লাগিব 0.1% সো 7 to 7 বুলিয়ে ধৰি লৈছো তো ইয়াৰ পৰা 1.5 টকা ওপৰত 8.5 সো আপনি 1500 8.5 বা 9 ত আপনি এটা লং অৰ্ডাৰ প্লেস কৰিব পাৰে বাফাৰটো সদায় ৰাখিব লাগিব আপনি এন্ট্ৰি কৰোতে বাফাৰটো ৰাখিব লাগিব আৰু ষ্টপ লছ লগাওতেও বাফাৰটো ৰাখিব লাগিব ঠিক আছে সো আমি এটা অৰ্ডাৰ ইয়াতে প্লেস কৰি থৈ দিম 1500 8.5 এইখিনি মানা ঠিক আছে সো অৰ্ডাৰ প্লেস হল এতিয়া আমি ইয়াত একো টেনচন নলওঁ যেতিয়ালে অৰ্ডাৰটো এক্সিকিউট নহয় আমি ইয়াতে একো কৰিবলগীয়া নাই সো আমি ওয়েট কৰিম ঠিক আছে মাৰ্কেটত আপুনি সদায় ওয়েট কৰিব লাগিব সো এতিয়া চাওক নেক্সট ক্যান্ডেলটো কি হৈছে নেক্সট ক্যান্ডেলটো এটা বুলিশ ক্যান্ডেল ফৰ্ম কৰিছে কিন্তু অৰ্ডাৰটো এক্সিকিউট নাই হোৱা থাকক তেনেকে থাকক আৰু এটা কথা মই এইখিনি আপোনাক কৈ দিও সুপাৰ ট্ৰেন্ড বহুতবাৰ আপোনাক লং আৰু শৰ্টৰ ইন্ডিকেশন দিব কিন্তু আপুনি সদায় হেতু ট্ৰেড কৰিব নালাগে কোনটো ট্ৰেড কৰিব লাগিব হেতুৰ কাৰণে আপুনি সদায় ভলিউমটো চাব ইয়াতে চাওক কি ধুনিয়া ভলিউম ঠিক আছে এভাৰেজ ভলিউম যোনটো থাকিব ইয়াতকে বহুত ওপৰত থাকিব লাগিব ভলিউমটো তেতিয়াহে আপুনি ইয়াত অৰ্ডাৰ প্লেস কৰিব পাৰিব আদাৰৱাইজ যদি আপুনি ট্ৰেড লয় তেতিয়া হলে আপোনাৰ ট্ৰেডটো সাকসেস নহব পাৰে সো ভলিউম যদি বহুত ধুনিয়া আহিছে আৰু সুপাৰ ট্ৰেন্ডৰ যদি লং ইন্ডিকেট কৰিছে তেতিয়া আপুনি ইয়াত এটা অৰ্ডাৰ প্লেস কৰিব পাৰে ঠিক আছে সো আমি ইয়াতে লং অৰ্ডাৰ প্লেস কৰিলো লং অৰ্ডাৰটো কিমানত প্লেস কৰিছো 1500 8.5 মানত তো নেক্সট ক্যান্ডেলটো অৰ্ডাৰটো এক্সিকিউট নাই হোৱা আমি ৰৈ আছো নেক্সট ক্যান্ডেলটো নাই হোৱা তাৰ নেক্সটটো নাই হোৱা তাৰ পিছতো চাওক এইখিনি জায়গাত বহুত দেৰি প্লে কৰি আছে মাৰ্কেটটো তো এনেকুৱা হয় জেনাৰেলি বহুত বেছি যদি গ্যাপ আপ ওপেন হয় মাৰ্কেটটো অলপ দেৰি তাত প্লে কৰে কনসলিডেট কৰে তাৰ পিছত চাওক কি হৈছে ওকে এইখিনি জায়গাত আহি পেলাইহে অৰ্ডাৰটো এক্সিকিউট হৈছে তো যেতিয়া অৰ্ডাৰটো এক্সিকিউট হ'ব তেতিয়া আপুনি ইয়াত এটা ষ্টপ লছ লগাব লাগিব ষ্টপ লছ কোড লগাব এইখিনি জায়গাত কনসলিডেশন জোনৰ যোনটো লো পইণ্ট হ'ব সুইং লো পইণ্ট সেইখিনি জায়গাত আপুনি এটা ষ্টপ লছ অৰ্ডাৰ প্লেস কৰিব তো এইখিনি জায়গাত চাওক কোনটো পইণ্ট সবতছে লোয়েষ্ট পইণ্ট সেইখিনি জায়গাত আপুনি ষ্টপ লছ প্লেস কৰিব সো এইটো ক্যান্ডেলৰ যোনটো লো আছে হেতু হল আপোনাৰ ষ্টপ লছ পইণ্ট সো এইটো প্ৰায় 1498 আপুনি অলপমান বাফাৰ ৰাখিব সো 1 টকা বা 1.5 টকা সো 1496 মানত আপুনি এটা ষ্টপ লছ লগাই দিয়ক এইখিনি মানত আমি এটা ষ্টপ লছ লগাই দিলো ঠিক আছে সো ইয়াতে ৰিস্ক আপোনাৰ কি হল 0.83% মানে 12 টকাৰ আমি ৰিস্ক লৈছো সো ইনিশিয়ালি আপোনাৰ টাৰ্গেটটো কিমান হ'ব 1:1 হিচাপত ৰাখিব মানে 12 টকা আপুনি ইয়াত টাৰ্গেটটো সেট কৰিব সো এইখিনি আমাৰ 12 টকা টাৰ্গেট সেট হল ঠিক আছে সো প্ৰথম টাৰ্গেট যেতিয়া এচিভ হ'ব তেতিয়া আমি ইয়াত অলপমান প্ৰফিট বুক কৰিম সো এতিয়া চাওক অলপ পিছত কি হয় অলপ পিছত ই ওপৰলৈ গৈ আছে চাওক এইখিনি জায়গাত গৈ পেলাই আপোনাৰ প্ৰথম টাৰ্গেটটো এচিভ হৈ গল সো প্ৰথম টাৰ্গেট এচিভ হোৱা মানে ইয়াতে আপুনি 50% মান প্ৰফিট বুক কৰি লব যদি ইয়াতে আপুনি 1000 কোয়ান্টিটি বাই কৰিছে তেতিয়া হলে 500 কোয়ান্টিটি আপনি ইয়াতে সেল কৰি দিব প্রফিট টু বুক কৰিলে 12 টকাৰ প্রফিট বুক কৰিলে আৰু বাকি যোনখিনি 500 শেয়ারস থাকিব হেতুৰ কাৰণে আপনি স্টপ লস টু ইনিশিয়ালি যোনটো ব্রেক ইভেন পয়েন্ট মানে যোনটো পয়েন্টত আপনি এন্ট্ৰি কৰিছে এইখিনি পয়েন্টত আপনি স্টপ লস টু ট্ৰেইল কৰি দিব ঠিক আছে তাৰ পিছত আপনি ওয়েট কৰক নেক্সট কি কৰিব যেতিয়ালৈকে ই ওপৰলৈ গৈ থাকে তেতিয়ালৈকে আপনি স্টপ লস টু ট্ৰেইল কৰি থাকিব পাৰে স্টপ লস চাওক এইখিনি মানত আছিল এতিয়ালৈ কিন্তু স্টপ লস হিট হোৱা নাই ইয়াতে এটা সুইং পয়েন্ট বনাইছে মাৰ্কেটটো ওপৰলৈ গৈছে গৈ পেলা আকৌ ই তললৈ আহিছে মই আপোনাক দেখাই আছো ইয়াৰ পৰা এনেকৈ গল এক সেকেন্ড
ইয়াৰ পৰা এনেকে গ'ল আকৌ তললে আহিছে আহি পেলাই আকৌ ই ওপৰলে গৈ আছে সো ইয়াতে এটা সুইং পইণ্ট বনাইছে সো নেক্সট আপুনি ষ্টপ লছটো ট্ৰেইল কৰি পেলাই এইখিনি মানত লগাই দিব 1513 মানত সো প্ৰথমতে 1508 আছিল তাৰ পিছত এতিয়া ইয়াতে হ'ব তাৰপিছত আকৌ আপুনি ৰৈ থাকক অলপ দেৰি ৱেইট কৰক কৰি পেলাই যেতিয়ালৈকে সুইং লো নবনায় তেতিয়ালৈকে আপুনি ট্ৰেডটো তেনেকে থাকিব আৰু বাই চান্স কোনবা এটা ক্যান্ডেল যদি সুপাৰ ট্ৰেন্ডৰ তলত আহি পেলাই ক্লোজিং দিছে যেনেকে এইটো ক্যান্ডেলত দিছে ইয়াতো আপুনি যদি বিচাৰে ফুল প্ৰফিট বুক কৰিব পাৰে কিন্তু ইয়াতে সুপাৰ ট্ৰেন্ড আৰু যোনটো ক্লোজিং পইণ্ট একদম এক্সাক্ট একে জায়গা সো অলপমান যদি ৰিস্ক ল'ব পাৰে কাৰণ আপুনি অলৰেডি প্ৰফিটত আছে অলপ ৰিস্ক লোৱাত একো আপত্তি নাই ঠিক আছে যদি ৰিস্ক লৈ পেলাই এনেকে ট্ৰেডত আপুনি থাকে তেতিয়া হলে আকৌ প্ৰফিট অলপ বেছি পাব ইয়াতে চাওক এইটো ক্যান্ডেলত কিন্তু সুপাৰ ট্ৰেন্ডৰ তলত আহি পেলাই বহুত তলত আহি ক্লোজিং দিলে সো আপুনি ষ্টপ লছ ইয়াতে লগাইছে তাৰ পিছত যেতিয়া এনেকে সুপাৰ ট্ৰেন্ডৰ কালাৰটো চেঞ্জ হ'ব তেতিয়া আপুনি এইখিনি ফুল প্ৰফিট বুক কৰি লব ঠিক আছে সো ইয়াত দুটা টেকনিক আছে প্ৰথমতে আপুনি সুইং লোত ষ্টপ লছটো ট্ৰেইল কৰিব তাৰ পিছত আপুনি চাব সুপাৰ ট্ৰেন্ডৰ কালাৰ কেতিয়া চেঞ্জ হয় যেতিয়া চেঞ্জ হ'ব তেতিয়া ফুল প্ৰফিট বুক কৰি লব অলপমান পেশেন্সটো লাগিব মাৰ্কেটত আপোনাৰ পেশেন্স নহলে পইচা কমাব নোৱাৰে দ্যাট ইজ ফৰ শিওর সো এনেকে আপুনি ট্ৰেড লব লাগিব ইউজিং সুপাৰ ট্ৰেন্ড আৰু শৰ্ট সাইডতো একে শৰ্ট সাইডতো আপুনি তেনেকে যেতিয়া সুপাৰ ট্ৰেন্ডটো কালাৰ চেঞ্জ কৰিব তেতিয়া আপুনি শৰ্ট এন্ট্ৰি লব যেনেকে ইয়াতে কালাৰটো চেঞ্জ কৰিছে সো আপোনাৰ এন্ট্ৰি পইণ্ট কোনখিনি হ'ব লাগিছিল লো অফ দিস ক্যান্ডেল লং কৰা সময়ত হাইট আপুনি অৰ্ডাৰ প্লেস কৰিব লাগিব আৰু শৰ্ট কৰা সময়ত লো তো ইয়াতে যদি আপুনি অৰ্ডাৰ প্লেস কৰিলে হয় আপোনাৰ অৰ্ডাৰটো এক্সিকিউট হোৱা নাই ঠিক আছে এইটো আগদিনাৰ মই ক্যান্ডেল দেখাই আছো সো ইয়াতে আপোনাৰ অৰ্ডাৰটো এক্সিকিউটে হোৱা নাই আৰু ইয়াত আপুনি ট্ৰেডও ল'ব নালাগে কাৰণ ভলিউমটো চাওক ইমান খাস নহয় সো ভলিউম যেতিয়া সিগনিফিকেন্ট আহিব তেতিয়াহে আপুনি অৰ্ডাৰ প্লেস কৰিব আদাৰৱাইজ দিনভৰ মানে এনেকে উপৰতল কৰি থাকিব সেইবিলাকত আপুনি ট্ৰেড নলব আপুনি অলপমান ধৈৰ্য ধৰি পেলাই যেতিয়া সিগনিফিকেন্ট ভলিউম আহিব তেতিয়াহে আপুনি ট্ৰেড লব আৰু এটা চাই লওঁ টাটা মোটৰ চাই লওঁ টাটা মোটৰছৰ চাৰ্টটো কেনেকুৱা টাটা মোটৰছতো ইয়াতো চাওক অৰ্ডাৰ প্লেস হ'ল এইখিনি মানত আপুনি অৰ্ডাৰ প্লেস কৰিলে হয় হাই অফ দিস ক্যান্ডেল ঠিক আছে নেক্সট ক্যান্ডেলতো ই অৰ্ডাৰ এক্সিকিউট হৈছে কিন্তু আপোনাৰ ষ্টপ লছ হিট হোৱা নাই ষ্টপ লছটো কোনখিনি হ'ব লাগে সুপাৰ ট্ৰেন্ডৰ তলত নহলে লো অফ দিস ক্যান্ডেল সো আপুনি ট্ৰেডটো হোল্ড কৰি ৰাখিলে চাওক পিছত ই ওপৰলে গৈছে কিন্তু টাটা মোটৰছ আপুনি ইয়াতে যদি এন্ট্ৰি কৰিলে হয় এইখিনি মানত বা এইখিনি মানত আপুনি প্ৰফিট বুক কৰিব পাৰিলে হয় আৰু চাও কি ষ্টক আছে টাইটান এটা ধুনিয়া ষ্টক হয় লিকুইড ষ্টক নিফটি 50 ৰ ভিতৰত ওকে ইয়াতে চাও ইয়াতে আপুনি যদি ট্ৰেড ললে হয় একদম ধুনিয়া প্ৰফিট এটা পাই গল হয় সো আপোনাৰ এন্ট্ৰি পইণ্ট কোনখিনিত হ'ল হয় এন্ট্ৰি পইণ্ট হাই অফ দিস ক্যান্ডেল তাৰ পিছত চাও ইয়াৰ পৰা কিমান ওপৰলৈ গৈছে উইদিন ফিউ মিনিটস 5-6টা মান ক্যান্ডেলতে আপুনি এটলিষ্ট 2% মান প্ৰফিট পাই গলে হয় আৰু ইন্টাৰডে 2% প্ৰফিট বহুত ধুনিয়া এটা প্ৰফিট ঠিক আছে সো সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰটো ইউজ কৰি পেলাই আপুনি এনেকে ট্ৰেড লব লাগিব সো আশা কৰো এই ভিডিওটোত আপুনি সুপাৰ ট্ৰেন্ডৰ বিষয়ে ভালকে গম পাইছে যদি ইয়াতে কিবা সন্দেহ আছে কিবা ডাউট আছে প্লিজ কমেন্ট বক্সত খুটি পেলাই জনাব মই তাৰ উত্তৰ নিশ্চয় দিম সো আজিলে ইমানে থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং টেক কেয়ার